এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলোৰে ভাল আৰু মোৰো ভালেই। আৰু আজি আহিব আলহী, আৰু কালি ভণ্টি আহিলে, কোন আহে কি নাই দেখাম। আৰু এতিয়া যাওঁ পাকঘৰত ভাত ৰান্ধোঁ, কি বনাই কি নাই যিমানখিনি পাৰোঁ দেখাম। আলহী অহাৰ কথা যিহেতু বনোৱাখিনি ভালদৰে দেখাব নোৱাৰিবও পাৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। আজি মাছেই আনিছে। মই মাছখিনি ধুই নিমখ হালধি সানি ৰেডি কৰি লৈছোঁ ফ্ৰাই কৰিবৰ কাৰণে। এয়া কেৰাহীত মই তেল দিছোঁ, দি মাছখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। আৰু ইফালে ভণ্টিয়ে বনাব ফুলকবি আৰু মাছ। ফুলকবিখিনিও ভালদৰে গৰম পানী বইল কৰি লৈছোঁ। আৰু এয়া মই মাছ ফ্ৰাই কৰি আছোঁ। তাৰ মাজতে মোক এটা আমুল কুল আনি দিলে, সেয়া খালোঁ। আৰু দেউতাই সৰু মাছো আনিলে, সৰু মাছখিনিও বনালোঁ মই। সৰু মাছখিনিয়ে ৰেডি কৰিছোঁ। আৰু এয়া ভণ্টিয়ে ফুলকবিখিনি ফ্ৰাই কৰি লৈছে তেলত আগত। মই যিহেতু বইল কৰি থৈছিলোঁৱেই। ইয়াৰ পিছত আলুখিনি ফ্ৰাই কৰিছে। মই মাছখিনি ফ্ৰাই কৰা হ'ল, সৰু মাছ। আৰু ডাঙৰ মাছখিনি মই কচু দি বনাইছোঁ, অলপ কচু আৰু চুকা টেঙা দি বনাইছোঁ। মায়ে যিহেতু ফুলকবি নাখায় মাৰ কাৰণে। আৰু এয়া ফুলকবি, আলু, বিলাহী এইখিনি আৰু ফ্ৰাই কৰিছে। আৰু বায়ে ক'লে ক'লা কচু খাম বুলি, ক'লা কচু বাৰীৰ পৰা মায়ে লৈ আহিলে। আৰু এয়া ফুলকবিত অলপ অলপ পানী দি ভালদৰে সিজাই লৈছে। এয়া অলপ গৰম মছলা দিছে। এতিয়া ফুলকবিৰ আঞ্জাখিনি ৰেডি হ'ল। আৰু মোৰো ক'লা কচুখিনি হ'বই আৰু বেছি টাইম নালাগে। আৰু দেউতাই আনিলে অমিতাৰ ফুলো বনাই দিলোঁ। এয়া ছোৱালীজনীৰ কাৰণে মই মানিমুনিৰ আঞ্জা বনাইছোঁ। তাই যিহেতু ফুলকবি এইবিলাক নাখাবও পাৰে, অলপ জ্বলা হ'ব পাৰে, তাই এইখিনি খাব। আৰু অলপমান মাছ, মই সৰু মাছ কেঁচা খৰিচা, পিঁয়াজ, জ্বলা দি এনেকৈ ভাজিছোঁ। এয়া মই মাছখিনি দি দিলোঁ, দি ভাজি আছোঁ। অলপ ড্ৰাই হৈ গ'লে হৈ যাব আৰু। আৰু এই সন্ধিয়া আমি পূজা চাবলৈ আহিলোঁ। আৰু পূজা চাবলৈ উত্তৰ ওদালগুৰি মাহঁত পঢ়া স্কুলতে এখন পূজা হয়। প্ৰথমতে আমি ইয়াতে চাবলৈ আহিলোঁ। মামীহঁতক লগ পালোঁ, অলপ কথা পাতিলোঁ মামীহঁতৰ লগত। দেখাই যাম, চাব। এয়া অলপ ভিতৰৰ ফালে সোমাই আহিছোঁ, ভিতৰৰ ভাগ দেখাম, চাব। এয়া ছোৱালী এজনী গৈ আছে পেহীয়েকৰ লগত। পূজাৰ পৰা ওলাই আমি পায়স দি আছিল, সেয়া খালোঁ। খাই লৈ আমি আৰু এখন বেলেগ পূজাত যাবলৈ ওলালোঁ।
ইয়াতে খিচাৰি দি আছিল, আমি চবে অলপ অলপ খিচাৰি লৈ ইয়াৰ পৰা খালোঁ। এইবাৰ আহিলোঁ আমি আমাৰ ঘৰৰ অলপ ওচৰতে হোৱা এখন পূজাত। আহি ইয়াতে অলপ সময় বহিলোঁ। এয়া মোৰ বা হয় আৰু এয়া ভণ্টি ননদ আৰু এইটো মোৰ ভাগিন হয়, এজনী আমাৰ আই মানুহ। শিউলি ফুলের নলুক দেব দেব কাচের চুড়ি, শিউলি ফুলের নলুক দেব দেব কাচের চুড়ি, খোপায় আমি বেঁধে দেব হলুদ সোনা ঝুড়ি, নুপুর দেব ঝুমকোলতার কলকাপাড়ের শাড়ি, শালুক ফুলের মেঘ মলুকে হাওয়ার টানে গাড়ি, ও কাশ ফুলের ওই দুধ সাদা রং আকাশ বুঝি সাজে, অন্ধকারে রাত পেরিয়ে আলোর বাঁশি বাজে। দুগ্গা এলো মন লাগে না রে, বুকের ভেতর ঢ্যাঙ্করা কর বাদ্যি বাজে রে। দুগ্গা এলো মন লাগে না রে, বুকের ভেতর ঢ্যাঙ্করা কর বাদ্যি বাজে রে। দুগ্গা এলো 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 দুগ্গা এলো। মাঝে আমার দশভুজা আগলে রাখে সব, ধন ধান্য পুষ্পে বা সাজাবো সব।